নমস্কাৰ, মই হেজে। আজি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম স্ক্ৰীনত লগোৱা দুটা কুৱেশ্যনটোৰ সম্পৰ্কত। কাৰণ আপোনালোকৰ মাজৰ পৰাই এই বিষয়টোক লৈ বহুতৰ ডাউট থাকে, যাৰ কাৰণে মই বাৰে বাৰে এনেধৰণৰ প্ৰশ্নবিলাকৰ সন্মুখীন হ'বলগীয়া হয়। চ' ভাবিলোঁ যে সেই কুৱেশ্যনটোৰ এনচাৰখিনি মই টেক্সট ৰিপ্লাই নকৰি ভিডিঅ' আকাৰে অলপ শ্বেয়াৰ কৰোঁ, যাতে আপোনালোকৰ ডাউটখিনি ক্লিয়াৰ হ'ব। প্ৰথম কথাটো আমি এনেধৰণে ল'ব পাৰোঁ দেই। কোনো LP UPৰ কি হ'ল ৰিকুইৰমেণ্ট আহিলে, মানে নতুন এডভাৰটাইজমেণ্ট আহিলে, তাতে এজন কেণ্ডিডেট এক্স নামৰ ষ্টুডেণ্টজনে লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী টেট পাছ কৰিছে। লাগিলে আছাম টেট কোৱালিফাইড কেণ্ডিডেট হ'ব পাৰে বা তোমাৰ চি টেট কোৱালিফাইড কেণ্ডিডেট হ'ব পাৰে, যিয়ে নহওক। ছাপ'জ এখেতে এপ্লাই কৰিব বিচাৰিছে দেই LPৰ কাৰণে, LPৰ অৰ্থাৎ লোৱাৰ প্ৰাইমেৰী এছিষ্টেণ্ট টিচাৰ কাৰণে তোমাৰ তিনিচুকীয়া, চৰাইদেউ, শিৱসাগৰ এই তিনিখন জিলা বাছনি কৰিছে। চ' ছেম UP এতিয়া এপ্লাই কৰিব বিচাৰিছে, এই তিনিখন LPৰ কাৰণে দিলে। চ' আপাৰ প্ৰাইমেৰী ক্ষেত্ৰতো এই ছেম তিনিখন জিলা, তিনিখন ডিষ্ট্ৰিক্ট বাছনি কৰিব পাৰিবনে নাই? পাৰে। চ' প্ৰথম প্ৰশ্নৰ উত্তৰ আছিলে পাৰে। তাৰ LP UP ডিষ্ট্ৰিক্টৰ লগত কোনো ধৰণৰ লিংক নাথাকে, পাৰে। আপুনি যেনেকৈ দিব মন আছে তেনেকৈ দিব পাৰে। ছেকেণ্ড প্ৰশ্নটো এনেধৰণৰ এখেতক সুধিব বিচাৰিছে যে এজন কেণ্ডিডেটে, ছাপ'জ এইজন কেণ্ডিডেটৰে কথা কৈছোঁ, যে LPটো চিলেক্ট হৈছে, UPটো চিলেক্ট হৈছে। ডেফিনেটলি কোনোবা এজনটো অলপ ওপৰৰ লেভেলৰ জবটো কৰিব বিচাৰিব, UPত আপাৰ প্ৰাইমেৰী এছিষ্টেণ্ট টিচাৰটো কৰিব বিচাৰিব। চ' এতিয়া এখেত কোনটো চাকৰি কৰিব? ছেম ডিষ্ট্ৰিক্ট বাছনি কৰিলোঁ, বা LPটো চিলেক্ট হৈছে, UPটো চিলেক্ট হৈছে। চ' তাৰ কাৰণে অপশ্যন থাকে। এই বিষয়খিনি মই অলৰেডি যিসকলে জব কৰিছে তেখেতসকলে গম পায়, মই এই বিষয়খিনি আগতে মই শ্বেয়াৰ কৰি থৈছোঁ। আপোনাক সুধিব আপোনাৰ পচন্দমতে যিখন চিলেক্ট কৰিব এইটোতে আপুনি পাব। বোলে আপুনি UPত নকৰে, তেতিয়াহ'লে LP চুজ কৰিব। যদি LP নকৰোঁ বুলি ভাবিছে তেতিয়াহ'লে UP চুজ কৰিব। মানে UP মানে উত্তৰ প্ৰদেশ নহয়, আপাৰ প্ৰাইমেৰী চুজ কৰিব পাৰে, মানে পচন্দ কৰিব পাৰে। সম্পূৰ্ণৰূপে আপোনাক অধিকাৰ দিব যে আপুনি কোনটো বাছনি কৰিব, আপোনাৰ মতেহে একেডোখৰলৈ পাব। অ'কে, চ' সেইটো বিষয় আছিলে, চাগে নিশ্চয় সকলোৰে ক্লিয়াৰ হৈছে। আৰু যদি কাৰোবাৰ যদি কিবা জানিবলগীয়া আছে তেতিয়াহ'লে ফেচবুকৰ পৰা মই কৈ আছোঁ, বিশেষকৈ ফেচবুকত কমেণ্ট ছেকশ্যন কমেণ্ট কৰি জনাব। যদি ইউটিউবতো চাই আছে তেতিয়াহ'লে ইউটিউবত কমেণ্ট কৰি জনাব। মই ভাবিছোঁ এনেধৰণে আপোনালোকৰ বিষয়বস্তুখিনি অলপ বহলভাৱে শ্বেয়াৰ কৰি দিলে আপোনালোকেও গোটেইখিনি বিষয়বস্তু ক্লিয়াৰ হ'ব পাৰিব, আৰু আপোনালোকেও আৰু দুজনক শিকাব পাৰিব, মানে বুজাব পাৰিব, আৰু সেই দুজনেও আৰু বেলেগ দুজনক বুজাব পাৰিব, যাৰ কাৰণে গোটেই আমাৰ নলেজ ছিষ্টেমটো, আমাৰ মেছেজটো, আমাৰ বাৰ্তাটোৱে লাইক এ বাটাৰফ্লাইৰ নিচিনা হ'ব। অ'কে, এজনৰ পৰা এজনৰ দৰে গোটেইখিনি বাটাৰফ্লাই ছিষ্টেমত হৈ যাব। চ' ভাবিছোঁ এনেধৰণে। চ'